আজিৰ দিনটোৰ এই মুহূৰ্তত অতি গুৰুত্বপূৰ্ণ আজিৰ দিনটোৰ খবৰটোতকৈ গুৰুত্বপূৰ্ণ ব্ৰেকিং নিউজটোৱে মুকলি আহিছে কিয়নো কৃষক নেতা অখিল গৈ যোৱা এবছৰ ধৰি অৰিকাল জেলত আছে আৰু তাৰপিছত তেওঁৰ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল আৰু তাৰপিছত তেওঁ শিৱসাগৰৰ পৰা জয়ী হৈছিল আৰু তাৰপিছতে ইতিমধ্যে তেওঁ বিধায়ক হ'ব আৰু কিন্তু এতিয়ালৈকে তেওঁ শপত গ্ৰহণ কৰা নাই আৰু এটা প্ৰশ্ন উত্থাপিত হৈছিল যে কৃষক নেতা অখিল গগৈ এতিয়া যিহেতু বিধায়ক হ'ল কিন্তু তাৰপিছত এতিয়া তেওঁ জামিন লাভ কেতিয়া কৰিব তাক লৈ এক বৃহৎ খবৰ মুকলি হৈ আহিছে তেওঁ প্ৰথমতে কৈছে যে ইতিমধ্যে এন আই এক বিশেষ নিৰ্দেশনা জাৰি কৰিছে যিহেতু এন আই গোচৰ অন্তত অখিল গগৈ জেলত আছে তাৰপিছতে এন আই এফালৰ পৰা এক বৃহৎ এখন ন'টিছ জাৰি কৰিছে আৰু তাৰপিছত ইয়াত কৈছে আদালতত বিশেষ অনুমতি প্ৰদান কৰিছে তাৰ শপতগ্ৰহণৰ অনুষ্ঠানত উপস্থিত থাকিব পাৰিব অখিল গগৈ কিয়নো এতিয়া অখিল গগৈ জেলৰ পৰা ওলাই আহি শপতগ্ৰহণ যি অনুষ্ঠান হ'ব তাৰ লগতে বিধানসভাৰ যি মজিয়া বিধানসভাৰ যি তিনি চাৰিদিনৰ অধিৱেশন হয় তাতোত অখিল গগৈ উপস্থিত থাকিব পাৰিব আৰু তাৰপিছতে অখিল গগৈ এতিয়া প্ৰথমেই ইতিমধ্যে জেলৰ পৰা ওলাই আহি তেওঁ বিধানসভা মজিয়াত শপতগ্ৰহণ কৰিব অনুমতি প্ৰদান কৰিছে এন আই এফালৰ পৰা আৰু ইয়াত প্ৰথমতে কয় যে আদালতৰ বিশেষ অনুমতি প্ৰদান কৰিছে আৰু শপতগ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিব পাৰিব অখিল গগৈ লগতে কৈছে ৰাষ্ট্ৰীয় অনুসন্ধানকাৰী সংস্থাৰ বিশেষ আদালতে কাৰাগাৰৰ বন্দী হৈ থকা নৱ নিৰ্বাচিত বিধায়ক অখিল গগৈ অসম বিধানসভা নিৰ্বাচনত সভাত হ'বলগীয়া শপতগ্ৰহণ অনুষ্ঠানত উপস্থিত থাকিবলৈ অনুমতি প্ৰদান ইতিমধ্যে কৰিছে আৰু ইয়াত কৈছে কঠোৰ নিৰাপত্তাৰ মাজেৰে গগৈক শপত গ্ৰহণৰ দিনটোত বিধানসভা উপস্থিত থাকিবলৈ অনুমতি দিয়া হ'ব বুলিও ন্যায়ালয়ে ইতিমধ্যে নিৰ্দেশনা জাৰি কৰিছে কিয়নো অখিল গগৈ যিহেতু এটা কাৰাগাৰৰ উপস্থিত আছে কিয়নো তাৰপিছতে এটি কঠোৰ নিৰাপত্তাৰ মাজেৰে অখিল গগৈক বিধানসভালৈ অনা হ'ব বুলিও তাৰো ইতিমধ্যে ন'টিছ প্ৰকাশ কৰিছে আৰু ইয়াত কৈছে ৰাজ্যত শেহতীয়াকৈ অনুষ্ঠিত হৈ যোৱা অসম বিধানসভা নিৰ্বাচনত অখিল গৈ জেলৰ পৰাই প্ৰতিদ্বন্দ্বিতা আগবঢ়াই শিৱসাগৰ সমষ্টিৰ পৰা জয়লাভ কৰিছিল তেওঁ বিজেপিৰ প্ৰাৰ্থী সৌৰভীৰ ৰাজ কুৰি এঘাৰ হাজাৰকৈ ভোটৰ ব্যৱধানত তেওঁ ইতিমধ্যে পৰাজিত কৰিছিল আৰু অসমত নাগৰিকত্ব সংশোধনী আইনৰ বিৰুদ্ধে প্ৰতিবাদ সময়ত দেশদ্ৰহৰ অভিযোগত আৰু ওচৰত মন্তব্যৰ বাবে কৃষক নেতা অখিল গৈ দুহেজাৰ ঊনৈছ চনৰ ডিচেম্বৰ পৰে কাৰাগাৰ ইতিমধ্যে জেল খাটি আছে বুলি আমাৰ হাতত তথ্য আহি পৰিছে কিন্তু তাৰ মাজতে এন আই এই ন'টিছখন জাৰি কৰালৈ ইতিমধ্যে সকলোৱে মনত উৎফুল্লিত উৎসাহ জাগিছে কিয়নো অখিল গগৈ এতিয়া জেলৰ পৰা ওলাই আহি তেওঁ কাৰাগাৰৰ পৰা ওলাই আহি বিধানসভাত এতিয়া তেওঁ ভাষণ দিব পাৰিব তাৰ লগতে ইতিমধ্যে সকলো বিধায়কৰ সৈতে একেলগে তেওঁ বিধানসভা মজিয়াত শপতগ্ৰহণ কৰিবলৈ অনুমতি প্ৰদান কৰিছে কৃষক নেতা অখিল গগৈ আৰু এতিয়া যোনদিনাই শপতগ্ৰহণ অনুষ্ঠান অনুষ্ঠিত হয় আৰু সেইদিনাই পৰা এতিয়া অখিল গগৈয়ে এতিয়া সকলো নিৰাপত্তা কটকটীয়া নিৰাপত্তাৰ আৰক্ষীয়ে তেওঁক জেলৰ পৰা ওলাই লৈ অহা হ'ব আৰু জেলৰ পৰা ওলাই আনি তেওঁ বিধানসভা মছজিদ সকলো বিধায়কৰ সৈতে একেলগে শপতগ্ৰহণ অনুষ্ঠানত তেওঁ থাকিব পাৰিব আৰু বিধানসভা অধিৱেশনতো তেওঁক আহিবলৈ ইতিমধ্যে অনুমতি প্ৰদান কৰিছে তাক লৈ এতিয়া সকলোৱে মনত চৰ্চা চলি আছে যে অখিল গগৈ বিধানসভা মজিয়াত আহিব পাৰিবনে আৰু অখিল গৈ শপতগ্ৰহণ কেনেকৈ হ'ব তাক লৈ এতিয়া সকলো তথ্য ফাদিল হৈছে কিয়নো এতিয়া অখিল গগৈ সম্পূৰ্ণ নিৰাপত্তাৰক্ষীয়ে এতিয়া বিধানসভা মজিয়ালৈ আহিব পাৰিব আৰু এই যি এন আইয়ে তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছিল যি কেইবাটাও গোচৰত কিন্তু এই এন আই ইতিমধ্যে অনুমতি এন আই আদালতে অনুমতি প্ৰদান কৰিছে অখিল গগৈক কৰাৰ পাছতো আৰু আজিৰ দিনটো অতি গুৰুত্বপূৰ্ণ ব্ৰিক ব্ৰেকিং নিউজটোৱে মুকলি হৈ আহিছে কিয়নো আজি অৱশেষত নতুন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অধ্যক্ষতাত নতুন কেবিনেটৰ নটা বৃহৎ সিদ্ধান্ত ইতিমধ্যে হাতত লৈছে আৰু অসমত এই নটা বৃহৎ সিদ্ধান্ত হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট ঘোষণা কৰে আৰু ইয়াত কৈছে যে প্ৰথমতে মাইক্ৰ ফাইনেন্স আৰু লকডাউন অসমত কেতিয়া হ'ব আৰু কোন দি কেতিয়াৰ পৰা কোন সময়ৰ পৰা অসমত লকডাউন অনুষ্ঠিত হ'ব আৰু এক লাখ চাকৰিলৈকে এই নতুন সিদ্ধান্তত কেবিনেটত লোৱা হৈছে বৃহৎ বৃহৎ সিদ্ধান্ত হিমন্তৰ কেবিনেটত নটা সিদ্ধান্ত আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ কিয়নো ইয়াত প্ৰথমতে কৈছে হিমন্তৰ কেবিনেটৰ নটা বৃহৎ সিদ্ধান্ত আৰু ইয়াত প্ৰথমতে কৈছে মাইক্ৰ ফাইনেন্সৰ ঋণ এক লাখ চাকৰি ক'ভিডৰলৈকে গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰিছে তে ইয়াত অতি গুৰুত্বপূৰ্ণ কথাকাৰ কৈছে যে কেবিনেটত প্ৰথম সিদ্ধান্ত প্ৰতি বুধবাৰে দিনৰ এঘাৰ বজাত অনুষ্ঠিত হ'ব কেবিনেট আৰু তাতোতকৈ আঠ দিনটোৰ ব্ৰিক ব্ৰেকিং নিউজটোৱে হৈছে যে আজি ই লকডাউন হ'বনে নহয় এই সন্দৰ্ভত আজি এঘাৰ বজাত চূড়ান্ত কৰিব অসম চৰকাৰে এই বুলি হিমন্ত বিশ্ব শৰ্মাই স্পষ্ট মন্তব্য কৰিছে কিয়নো আজি দিনৰ এঘাৰ বজাত লক অসমৰ লকডাউন কেতিয়াৰ পৰা হ'ব কিমান দিন হ'ব সকলো স্পষ্ট জল্পনা কল্পনা অন্ত পৰিব আজি এঘাৰ বজাত এখন বৈঠক অনুষ্ঠিত হ'ব এই তাতেই সংবাদমেলত সুঘোষণা কৰা হ'ব আৰু লগতে কৈছে যদিহে কঠোৰ সিদ্ধান্ত লোৱা হয় তেন্তে আৰ্থিক পেকেজ ঘোষণা কৰিব চৰকাৰে কিয়নো ইতিমধ্যে এটা কথা স্পষ্ট হৈ পৰিছে যে অসম চৰকাৰে অসমত লকডাউন দিয়াটো ইতিমধ্যে চূড়ান্ত হৈ পৰিছে আৰু এনে পৰিস্থিতি হ'লে যিসকল লোকে আৰ্থিকভাৱে সক্ষম নহয় তেওঁলোকক আৰ্থিক পেকেজ ইতিমধ্যে ঘোষণা কৰিছে চৰকাৰে যিসকল দুখীয়া লোকৰ বাবে ইতিমধ্যে চৰকাৰে আৰ্থিক পেকেজ ঘোষণা কৰিব এই লকডাউনৰ সময়ছোৱাত আৰু তিনি নম্বৰ ইয়াত কৈছে যে এক লাখ চাকৰি প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে তাৰপাছত ইয়াত কৈছে ইয়াৰ বাবে অজন্তা নিগক অধ্যক্ষতাত কমিটি গঠন কৰা হৈছে আৰু এমাহৰ ভিতৰত কমিটিৰ খচৰা দাখিল কৰিব লাগিব মুখ্যমন্ত্ৰীক আৰু লগতে মাইক্ৰ ফাইনেন্সৰ ঋণৰ মাফৰ প্ৰক্ৰিয়া আৰম্ভ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে তেওঁ কৈছে যে অশোক সিংঘালৰ সভাপতিত্ব গঠিত সমিতিয়ে দাখিল কৰিব লাগিব এই খতিয়ান কিন্তু তাৰ লগতে ক'ভিড নিয়ন্ত্ৰণৰ বাবে প্ৰতিজন মন্ত্ৰীক দুখনকৈ জিলাৰ দায়িত্ব দিয়া হ'ব বুলি জানিব পৰা গৈছে আৰু লগতে প্ৰতিজন মন্ত্ৰীয়ে তিনিদিনৰ ভিতৰত মুখ্যমন্ত্ৰীক ৰিপ'ৰ্ট দাখিল কৰিব লাগিব আৰু হিমন্ত বিশ্ব শৰ্মাই এই আচলতে এই মুহূৰ্তত আন এটাই বহুতে ডাঙৰ ব্ৰিক ব্ৰেকিং নিউজ এটা মুকলি হৈ আহিছে কিন্তু কৃষক নেতা অখিল গগৈ কাৰদ্ধ হৈ থকাৰ অৱস্থাতে যিহেতু বিধায়ক হ'ল আৰু ইতিমধ্যে শপতগ্ৰহণ কৰাবলৈ অনুমতি প্ৰদান কৰিছে এন আই ফালৰ পৰা কিন্তু তাৰপাছতে এক বৃহৎ খবৰ মুকলি হৈ আহিছে কিন্তু হিমন্ত বিশ্ব শৰ্মা আৰু অখিল গগৈ সন্দৰ্ভত তাৰ লগতে কৈছে বিধায়ক অখিল গগৈ মুখ্যমন্ত্ৰীলৈ প্ৰথমখন স্মাৰক পত্ৰ প্ৰদান কৰা হৈছে আৰু ইয়াত কৈছে মুখ্যমন্ত্ৰী হিচাপে হিমন্ত বিশ্ব শৰ্মাই কাৰদ্ধ অখিল গগৈৰ পৰা লাভ কৰিলে প্ৰথমখন স্মাৰক পত্ৰ কি আছে এই স্মৰণক পত্ৰ মঙ্গলবাৰে অনুষ্ঠিত আনুষ্ঠানিকভাৱে মুখ্যমন্ত্ৰী আসনত অলংকৃত কৰা পাছত প্ৰথমখন স্মাৰক পত্ৰ লাভ কৰিছে ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই যিখন স্মাৰক পত্ৰত আৰু কাৰুদ্ধ তথা জি এন চি এইচ চিকিৎসাধীন শিৱসাগৰ বিধানসভা সমষ্টিৰ বিধায়ক অখিল গগৈ প্ৰেৰণ কৰিছে আৰু ইয়াত কৈছে যে স্মাৰক পত্ৰখনৰ জৰিয়তে বহুকেইটা দাবী তুলিছে কাৰুদ্ধ অখিল গগৈয়ে আৰু ইয়াত প্ৰথমতে কৈছে পত্ৰৰ জৰিয়তে গগৈয়ে দাবী জনায় যে অসমৰ তিনি দশমিক তিনি কোটি জনতাৰ প্ৰতিজন ব্যক্তিকে কভিড ভেকচিন বিনামূলীয়া প্ৰদান কৰাৰ উপৰিও কেন্দ্ৰীয় চৰকাৰৰ পৰা যথোপ্ৰ পৰিমাণৰ ভেকচিন অনাৰ ব্যৱস্থা কৰিব লাগে আৰু ইয়াৰ উপৰিও এম ডি চিভিৰকে ধৰি ক'ভিড নাইণ্টিনৰ সকলো ঔষধ চিকিৎসা বিনামূলীয়া কৰিব লাগে বুলি ইতিমধ্যে আৰু তাৰ লগতে হোম আইচলেশ্যনত পঠিওৱা ৰোগীক এম্বুলেঞ্চৰে ঘৰলৈ পঠিওৱাৰ ব্যৱস্থা কৰিব লাগে বুলি পত্ৰৰ জৰিয়তে অখিল গগৈ উল্লেখ কৰিছে অখিল গগৈ গুৱাহাটীটোকে ধৰি ৰাজ্যখনৰ সকলো জিলা সদৰতে চিকিৎসালয় বিচনা আইসি ইউর অক্সিজেন যোগান নিশ্চিত কর্মারকপত্র উল্লেখ দাবি করেছে আর ইপিনে চিকিৎসাকর্মী এম্বুলেন্স চালক সাফাই কর্মী আদি অধিকা অগ্রাধিকারী ভেকচিন প্রদান করার উপরেও উপযুক্ত পিপি কিট প্রদান করার বলে উত্থাপন দাবি করেছে অত্যাবশ্যকীয় সামগ্রী মূল্যবিধি রোধ করার দাবি জানাইছে অখিল গগৈ কিয়নো মূল্যবিধি ৰোধৰ বাবে এটি ৰাজহুৱা পুঁজি তৈয়াৰ কৰা হৈ আৰু তাৰ লগতে কভিড নাইণ্টিনৰ সংকটৰ শেষ নোহোৱা পৰ্যন্ত অসমৰ সকলো দৰিদ্ৰ লোকক অভাৱী পৰিয়ালসকলৰ পাছতে এই মুহূৰ্তত আন এটাই বহুত ডাঙৰ ব্ৰেক ব্ৰেকিং নিউজ মুকলি হৈ আহিছে কিয়নো সমগ্ৰ দেশতে কৰোণা মহামাৰীৰ ফলত বিধ্বস্ত হৈছে আৰু ধ্বংসৰ লীলা সৃষ্টি হৈছে তাৰ প্ৰভাৱ অসমতো ভয়ংকৰ ৰূপ ধাৰণ কৰিছে আৰু অসমতো ইতিমধ্যে লকডাউনৰ সম্ভাৱনা আহি পৰিছে কিন্তু তাৰ মাজত মাজত দুদিন আছে ঈদৰ বাবে মুছলমান ধৰ্মাৱলম্বীসকলৰ ঈদৰ বাবে কিন্তু ইয়াত কৈছে হাজো পোৱা মক্কা দৰগা শ্বৰীফত এইবাৰ পাঁচগৰাকী লোক উপস্থিত হ'ব এঘাৰনা মাছ কিন্তু তাৰ লগতে এক বৃহৎ খবৰ আহি পৰিছে যে ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ তীৰ্থস্থান হাজোৰ পুৱামক্কা দৰগাহ শ্বৰীফ প্ৰতিবছৰে দৰ্শনাৰ্থীৰে ভৰি থাকে পবিত্ৰ ৰমজান মাহৰ সময়ত এইবাৰ নিজম পৰিৱেশ বিৰাজ কৰিছে হাজোৰ ঐতিহাসিক পুৱামক্কা দৰগাহ শ্বৰীফত কিয়নো মহামাৰীৰ কৰোণা দ্ৰুত সংক্ৰমণ পৰিবেক্ষিত ৰাজ্য আৰু প্ৰশাসনে জাৰি কৰা নিৰ্দেশনাৰ বাবে জনশূন্য হৈ পৰিছে পুৱামক্কা দৰগাহ শ্বৰিফ আৰু ইয়াত কৈছে যে আনহাতে দৰগাহ আৰু প্ৰাংগণত থকা ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ বন্ধ হৈ আছে মহামাৰী কৰোণাৰ দ্ৰুত সংক্ৰমণৰ বাবে ইফালে পবিত্ৰ ঈদৰ আৰু প্ৰাক্ষণৰ সমূহীয়া নামাজ আদায় কৰাৰ ক্ষেত্ৰত বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে দৰগাহ পৰিচালনা সমিতিয়ে আৰু ক'ভিডক লৈ জাৰি কৰা চৰকাৰ